অ' শুনাচোন, উঠা না। খেলিমেলি কৰি থাকা কোৱা। তুমি যে সদায় সদায় বাটেৰে গৈ থাকোঁতে লোকৰ ঘৰত এনভাৰ্চিটিবিলাক খাই থাকা। এইখন ঘৰতো যে কিবা এটা পাতি তোমাৰ লগৰবিলাকক মাতিব লাগে, সেইটো হলে নেজানা। মাতিব লাগে? অ' তো খাটাং মাতিব লাগে, তুমি সবকে মাতি দিয়া। তেতিয়াহলে যোৱা, মাংস অকণ নানাগে, মই নিজে বনাম। এই আমাৰ ঘৰৰ ওচৰৰ চুইটি দলিহঁতে সদায় সদায় পাৰ্টি কৰি থাকে জানানে, মই আমিনো কিয় নোৱাৰিম ন। মই কৈছো আমাৰ ঘৰত খাটাং হ'ব, তুমি সবকে মাতি দিয়া, যোৱা। নাই নাই নৰ, মই ফোন এটা কৰি আহো। শুনাচোন, জেপত কিমান মাল আছে নজনাকে কাম কৰাজনীকে ৱাইফ বুলি কয়, এতিয়া মই কৰো কি? আমাৰ ঘৰতো খাহীটো আছে, সেইটোকে নহলে নি পেলাই কেঁচাই দি মাংসটো কটা লৈ আনো, আৰু বাকী যিকেইটা পইচা আছে সেইকেইটা পইচা চাউলখিনি কিনি দিওঁ, খাটাং হৈ গ'ল। আৰে শুনিছা, অই খাটাং খাটাং, আজি খাটাং খানা হৈ গ'ল। শুনিছা, সকলোৱে আজি খাই খুব ভাল পালে। মেনেজ কোনে কৰিছে? মই কৰিছো মেনেজ। বাৰু কোৱাচোন, তুমি বাৰু ইমান খাওঁতকে কেনেকে মেনেজ কৰিলা? মেনেজ হেৰা যাদু, মায়ে যাদু কৰি পেলালো বাপেকে তোমাক অনা নিচিনাকে। যাদু? অঁ, মোক যাদু কৰি আনিছিলা বাবলু। বাবলু কেলি মাৰিছা? তোমাৰ মোৰ মাজত বাবলু কি দৰকাৰ আছে? ছাগলী গঁৰালটো মাৰিব লাগে আৰু পানীখিনি খুৱাব লাগে। যোৱা মাৰি দিয়া। ছাগলী? ছাগলী দেখোন মই মাৰিলো। অ ছাগলী গঁৰাল পানী চব মই মাৰিম, তুমি একো চিন্তা কৰিব নালাগে। অ বাবলু, বাবলু এইফালে আহ, তই একো কৰিব নালাগে, চব মই কৰিম। এইফালে এইফালে আহ। অ বাবলু, বাবলু কি হ'ল, চিঞৰি আছে যে? অহন, তোৰ মোক আলহীয়া হৈছ, তই মাত্ৰ ইয়াত খাব লাগে আৰু শুব লাগে। ছাগলী গঁৰাল, গৰু গঁৰাল, মানুহৰ গঁৰাল চব মই মাৰিম। ছাগলী গঁৰাল মই কেতিয়াবাই মাৰিলো, মাৰিলে পানীও দিলো, পাতো দিলো, এতিয়া খাই আছে পাত। খাইছে? অঁ। তোৰ নিচা হৈছে নে মোৰ নিচা হৈছ? এই আপোনাৰহে নিচা হৈছে। মোৰ নিচা হৈছে? ছাগলীয়ে পাত খাই আছে, ছাগলীয়ে পাত খাইছে নে পাতে ছাগলী খাইছে? দে দেৰি, ছাগলীটো মহে খাই পেলালো বাপেকে, চব খেলি মেলি হৈ গৈছো, মাথাটো বেয়া হৈ গৈছো। হৰি, কথা এটা সোধোনে আপোনাক? হৰা, সোধা মোৰ কোন? আপুনি বাৰু অথনি আমাৰ কলা কুকুৰটো কলে লৈ গৈছিলে? কুকুৰ?